জাতির এটা জটিল ক্ষণত আমার এগারী চিন্তানায়ক এই চিন্তানায়কগীর বিয়োগ হওয়াটো সমগ্র দেশের বাবে আর বিশেষকে আমার রাজ্যখনের বাবে আর বিশেষকে অসমৰ মানুষখিনির বাবে অত্যন্ত ক্ষতির সময় এয়া। এটা শূন্যতা, যি শূন্যতার সৃষ্টি হল সেইটো কেতিয়াও পূরণ নহয় সেই আমি বুঝবলে পাইছো। তেখেতলৈ আমার শ্রদ্ধাঞ্জলি জানাইছো অসমবাসী। তেখেতর আটাইতক ভাল লগা গুণটো আমি দেখিছিল, তেখেতে আনক সাহস দিছিল আর নতুন প্রজন্মক মানুহৰ প্রতি ভালপোৱা আৰু সহানুভূতির ভাব উদ্রেক হবলৈ তেওঁ অনবরতে চিন্তা কৰি থাকিছিল। সেই ভাবেরই তেওঁ করুণাধারা নামৰ এটা অনুষ্ঠানৰ জন্ম দিছিল, যিটোৱে আর্তজনক সহায়ৰ হাত আগবঢ়াইছিল। গতিকে আমি সেই করুণাধারার লগত তেখেতৰ সৈতে তেখেতৰ তলত কাম কৰিবলৈ পাই আমি নিজকে ধন্য মানিছিলোঁ। আৰু মোৰ কাৰণে তেখেত নিজৰ দেউতাৰ দৰে আছিল, কাৰণ তেখেতৰ যিবিলাক টিভিৰ মুখামুখি আৰু কথা বাৰ্তা অনুষ্ঠান সেইবিলাকত মোক কেৱল মাতি নিছিল মানুহক হহুৱাবৰ বাবে। আৰু জীৱন জুখি বা হাঁহিৰে এই কথাটো মোৰ তেখেতে আনৰ লগত ইমান গহীন হৈ থাকে, কিন্তু মোৰ লগত যিবিলাক তেখেতে কথা পাতিছিল টিভি শ্ব'ত সেইবিলাকত তেওঁ যিটো হাঁহি সেই হাঁহি দেখি মানে বহুতে কৈছিল যে ময়ে মানে তেখেতক হহুৱাব পৰা মানুহ। গতিকে আজি এই দুখৰ দিনত তেখেতৰ বিদেহী আত্মাই মানে চিৰশান্তি লাভ কৰক তাকে কামনা কৰিছোঁ। আৰু এনেকুৱা অপূৰণীয় ক্ষতি অসমৰ বাবে এই এনেকুৱা এটা জটিল খণ্ডিকখনত এইটো আজি সঁচাকৈ মানে অসমৰ ৰাইজে মানে তেখেতৰ দেখুৱাই যোৱা যিটো আদৰ্শ সেই আদৰ্শৰে যাতে আগুৱাই যায় তাকেই নো কামনা কৰিছোঁ। আৰুনো কি ক'ম, যোগতা থাকে। কালি সন্ধিয়া 7 বজাত তেখেতক ফোন কৰিছিল, শেষ ফোন সেইটো মোৰ কাৰণে। 7 বজাত যেতিয়া ফোন কৰিছিলোঁ তেখেতৰ যেতিয়া কথা পাতিছিলোঁ তেখেতে ক'লে যে মই যথেষ্ট দুৰ্বল। মই বোলো ছাৰ আপুনি দুৰ্বল নহয়, মই কালিত কৰি মাতটো আপোনাৰ ভালেই পাইছোঁ, আপুনি ভাল পাইছে ছাৰ, নহয় মই খাব ল'ব নোৱাৰা হৈছোঁ, সেই কথাটো তেখেতে কিন্তু কৈছিল। মই বোলো নহয় ছাৰ, কেতিয়াবা টেষ্টটো নাহে, আপুনি খাদ্যটো সলনি কৰি অলপ খাই দিয়ক তেতিয়াহ'লে টেষ্টটো পাই যাব। তাৰপিছত তেখেতে ক'লে যে নহয় মই ইমান দুৰ্বল যে মই আৰু কাৰ্যালয়ত যাব পাৰিম নে নোৱাৰিম, তোমালোকৰ লগত কাম কৰিব পাৰিম নে নোৱাৰিম মোৰ সন্দেহ আছে। মই বোলো ছাৰ সেই ধৰণৰ কথা আপুনি নক'ব, আপুনি 1000জনক আপুনি সঞ্জীৱনী সুধা দিছে জীয়াই থকাৰ, আপুনি এই ধৰণৰ কথা ক'লে বেয়া লাগে, আপুনি কেৱল খোৱাটো কৰক আপুনি ঠিক হৈ যাব, কথাখিনি আছিল সিমানে। কিন্তু একদম কাহিলি পুৱাই খবৰটো আহিল যে ছাৰ গুৰুতৰভাৱে অসুস্থ, ঘৰতে অসুস্থ হৈছিল। আৰু ছাৰৰ লগত থকা দীপক কুৰ্মীয়ে মোক প্ৰথম খবৰটো দিয়ে ফোনযোগে, হস্পিটেলত অনা বুলি ক'লে। কিন্তু হস্পিটেলত আহি পোৱাৰ পিছত আমি গম পালোঁ যে 7 বজাত অলমষ্ট 7 বজাত তেখেতৰ দেহাৱসান হ'ল। কিবা সমস্যা মোৰ নিজৰ ঘৰুৱা সমস্যা, মোৰ অফিচিয়েল সমস্যা, সকলোকে আমাৰ ইমান ধুনীয়াকৈ ছাৰে আমাক গাইড কৰিছিল, গতিকে মই আজি সঁচা অৰ্থত পিতৃ হেৰালোঁ, ছাৰক আমি হেৰুৱালোঁ। আৰু এটা কথা যে কৰোণাৰ লগত লাষ্ট মুমেণ্টলৈকে ছাৰে যুঁজিছিলে, আজি এম্বুলেঞ্চত উঠাৰ 10 মিনিট আগলৈকে ছাৰৰ মই মাত শুনি আছোঁ। ছাৰৰ কালি গাটো হাৰে আছিল, আজি ৰাতিপুৱা ছাৰে চিকেন চুপ খাম বুলি কৈছিল, ছাৰে ফকৰক কৈছিল মই চিকেন চুপ খাম, তই লোকেল মুৰ্গী এটা আনি পেলাই মোক ৰাতিপুৱা চিকেন চুপ বনাই দিবি, কালি ছাৰে ৰাতি ভাত নাখালে গাটো অলপ বেয়া লাগিলে বুলি ক'লে। কিন্তু ভাবিছিলোঁ এনেকৈ যাব বুলি, কালি দিনতো ছাৰে ভাত খাইছে, এখন কৈছে যে মই আৰু নোৱাৰিম নেকি খেতি মালিকা, মই আগৰি গৈছোঁ নেগেটিভ আহিছে, গতিকে আমি আমাৰ নৱগ্ৰহতে আমি উইথ ষ্টেট অনাৰ্চলৈকে ইয়াৰ পৰা লৈ যাব, প্ৰথমতে হাউচিং কমিটি লৈ যাব, তাৰপিছত আমাৰ অসম নিয়মীয়া বাৰ্তা প্ৰেছ ক্লাব সাহিত্য হ'ব, তেনেকৈ থকা জেগাত তেনেকৈ কাজ কৰিব লাগিব। ৰাষ্ট্ৰীয় মৰ্যাদাৰে হয় ক'ভিড প্ৰট'কল মতেতো যিটো আছে আমাৰ 20 জন এলাউ কৰে, কিন্তু যিহেতু এতিয়া তেখেত এজন অসমৰ এটা ব্যক্তি হয় গতিকে বহুত মানুহে আহিব বিচাৰিব পাৰে, তো আমি চাম কেনেকৈ হয়।
পন্দিয়ালৰ পৰা ওলাই আহিলোঁ যেতিয়া তোমালোকে যি কৰা সেই কৰিম, কিন্তু ছাৰ নহয়, ছাৰে আচলতে উৎকৃষ্ট চিকিৎসক এদিন নাপালে তেওঁ, যিটো হোমেন বৰগোহাঁইৰ কাৰণে হ'ব লাগিছিল সেইটো নহ'ল। আমি ভাবিব নোৱাৰো ছাৰে এনেকে যাব, সদায় কয় যে মই যদি 100 বছৰ নাথাকো এই পৃথিৱীত কোন থাকিব, মই ভাবিব নোৱাৰো ছাৰ। যোৱাকালি কৈছে যে এতিয়া তোমালোকে যি খাব খোৱা যি কৰিব খোৱা চব কৰিম, ৰাতি পৰাৰ পিছতো মানুহ এজন নাপালো তেওঁ, সেইটো অসংগঠিত। টাইম এ টিম অফ ডক্টৰ্ছ ইনক্লুডিং কাৰ্ডিঅ'লজিষ্ট, নিউৰলজিষ্ট, ইণ্টাৰভেনশ্যনিষ্ট এটেণ্ডেড হিম এণ্ড ট্ৰাইড আৱাৰ লেভেল বেষ্ট টু ৰিভাইভ হিম, বাট এট আৱাৰ মষ্ট এট আৱাৰ লেভেল বেষ্ট ট্ৰাইড উই কুড নট ৰিভাইভ হিম, হিজ পালছ বিপি কুড নট বি ৰিগেইন এণ্ড উই আৰ এবল টু ডিক্লেয়াৰ হিম ডেথ এট এবাউট 6:58 AM টুডে। আই পাৰ্চনেলি এটেণ্ডেড হিম এট দি গেট অফ দি কেজুৱেলিটি, এট দি টাইম অফ এপিয়াৰিং কেজুৱেলিটি his pulse BP was not recorded. Immediately we shifted to our emergency department, we recorded him, we put him on my ECG machine, checked the pulse BP but not recorded in ECG monitor, so we immediately given injection atropine 3 ampoule IV instead, followed by injection isoprenaline. At the time our critical care doctor came, do resuscitation, put him ventilation. I personally put him emergency temporary pacemaker, but in spite of this our effort, we could not revive him. And we are compelled to declare at 6:58 AM. For Hamas Dibana, I don't know who he is. আৰু আমাৰ সমাজ জীৱনৰ এজন অভিভাৱক হেৰুৱালে আহোমে, আৰু বৰগোহাঁই ছাৰৰ লগত একেলগে কাম কৰাৰ সৌভাগ্য হৈছিলে। আমাৰ অসম কাকতখন আমি জন্মলগ্ন পৰা আছিলোঁ, ছাৰ কাকতখনৰ প্ৰতিষ্ঠাপক সম্পাদক, আৰু সেই সময়ত মই আছিলোঁ কাকতখনৰ বাতৰি সম্পাদক। বাতৰি সম্পাদক থকা অৱস্থাত ছাৰৰ লগত আমি একেলগে কাম কৰিছোঁ, আৰু সেই সময়ত ছাৰে আমাক কেইবাবাৰো আমাক ছাৰে মানে স্বাস্থ্য সন্দৰ্ভত সময় সন্দৰ্ভত অত্যন্ত সচেতন, আৰু ছাৰৰ এটা বিশেষত্ব আছিলে, ছাৰে হাত মানে যিটো লিখে মানে ডট বল পেনেৰে লিখে, তেওঁ ছাৰে হ'লে ডট পেনেৰে লিখে, মানে চৰি চিয়াঁহী আখৰে লিখে, আৰু ছাৰৰ চেম্বাৰটো মোৰ চেম্বাৰৰ লগত আছিলে, কিন্তু ছাৰে ইমান ওচৰত থকা ছাৰে কিবা লিখিব লগা হ'লে জাননী নটিচ দিয়ে ছাৰে চিয়াঁহী লিখি পেলাই, আৰু ছাৰৰ লগত কাম কৰাত ছাৰ টাইম লৈ বিয়া পাৰ্টিকুলাৰ সেইটো লিখিছিলোঁ, আৰু নিখনে ছাৰৰ এই প্ৰায় 5 বজাত ছাৰৰ লগে লগে কাম কৰিছে, মোৰ আৰু মোৰ পত্নীৰ এবাৰ এখন কিতাপো তেওঁ ছাৰে উচৰ্গা কৰি থৈ গৈছে, আৰু অলপতে মোক ছাৰে কথা বাৰ্তা অনুষ্ঠানলৈ মাতিছিলে, আকৌ এবাৰ মাতিম বুলি কৈছিলে, সেই কথা বাৰ্তা চলি আছিলে, গতিকে ছাৰৰ মৃত্যু মৰ মাহত হৈছে। তেখেতে নিগেটিভ হৈ হস্পিটেলৰ পৰা ওলাই আহিছিলে, তেখেতে কভিড জয় কৰি ওলাই আহিছিল, কিন্তু তৎসত্ত্বেও পুনৰবাৰ এতিয়া এটা পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে, আৰু সেই তাৰ ফলাফলটোৰ ওপৰত নিৰ্ভৰ কৰিব তেখেতৰ অন্ত্যেষ্টিক্ৰিয়াটো কেনেকুৱাকৈ হ'ব। ইতিমধ্যে ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেখেতৰ ৰাষ্ট্ৰীয় মৰ্যাদাৰে যদি তেখেত নিগেটিভ হয় তে ৰাষ্ট্ৰীয় মৰ্যাদাৰে নৱগ্ৰহ শ্মশানতে আমি কৰিবলৈ আমাৰ ফালৰ পৰা আমি প্ৰস্তাৱ কৰিম, কিন্তু যদি কোভিড পজিটিভ হয় তেনেহ'লে আমাৰ কোভিড প্ৰট'কল যি আছে সেই প্ৰট'কল মতে তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া হ'ব। মই সমগ্ৰ অসমবাসীলৈ সমবেদনা জ্ঞাপন কৰিছোঁ, তেখেতৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ, তেখেতৰ মৃত্যু আমাৰ ৰাজ্যখনৰ কাৰণে এটা অপূৰণীয় ক্ষতি। এতিয়ালৈকে সম্পূৰ্ণ সিদ্ধান্ত লোৱা নাই, আমি প্ৰশাসনৰ লগতো কথা পাতি আছোঁ, এই অলপতে খবৰ পালোঁ যে তেখেতৰ যিটো আজিকালিৰ চৰকাৰী প্ৰট'কল হিচাপে কোভিড টেষ্ট কৰা হৈছিলে আৰু কোভিড নিগেটিভ পোৱা গ'ল, গতিকে আমি এতিয়া সৎকাৰৰ কাৰণে কি কৰিম এই মুহূৰ্তত এতিয়ালৈকে আমি সিদ্ধান্ত লোৱা নাই, অলপতে লওঁ, কাৰণ এইভাৱে কথা পাতি আছোঁ। তেখেতৰ বহুতো গুণমুগ্ধ ৰাইজ ইয়াত আছে য'ত তেখেতে কাম কৰিছিলে, কেইবাখনো সেই চাকৰি কৰিছিলে, নিয়মীয়া বাৰ্তাৰ সম্পাদক আৰু নিউজ লাইভতো তেখেতৰ এটা জনপ্ৰিয় কথা বাৰ্তা অনুষ্ঠান আছিলে, তাৰ আগতেও তেখেতেও কেইবাখনো কাগজত চাকৰি কৰিছিলে, গতিকে চবেই তেখেতক এবাৰ সেই শ্ৰদ্ধা জনাবলৈ বিচাৰিছে। সেইমতে আমি এই কভিডৰ সময়ত কোনো নিয়ম ভংগ নকৰাকৈ কি কৰিবলৈ পাৰোঁ আমি এতিয়াও সেইটো অলপতে শীঘ্ৰেই সিদ্ধান্ত লওঁ। চৰকাৰে ৰাইজে তেখেতক যিটো শ্ৰদ্ধা দিছে জনাইছে তাৰ বাবে মই কৃতজ্ঞ, আৰু
এই মুহূর্তত বেশি মই ভাবিবলৈ মোৰ কাৰণে দিগদাৰ এতিয়ালৈকে মোৰ খবৰটো সম্পূৰ্ণভাৱে বিশ্বাস হোৱা নাই যোৱাকালি ৰাতিলৈকে তেখেত সুস্থই আছিলে দুৰ্বল হৈ আছিলে কিন্তু ৰাতিপুৱা হঠাৎ আজি পুৱতি নিশা অলপ অসুস্থতা অনুভৱ কৰিলে তেতিয়া লগে লগে ইয়ালৈ হস্পিটেললৈ অনা হ'ল কিন্তু দুৰ্ভাগ্যবশতঃ তেখেতক বচাব পৰা নগ'ল ৰাতিপুৱা 7টা বজাত তেখেতে শেষ নিশ্বাস ত্যাগ কৰিলে গতিকে এইখিনি সময়ত মই ইয়াতকৈ বেছি ক'ব নোখোজোঁ আপোনাৰ